Hey guys, assalamu alaikum, namaskar, welcome or welcome back to my YouTube channel. Apnalokor hokkoluke mor YouTube channel le swagatam janaisu. Akha korisu apnalok hokkolue bhal ase, husto ase aru aje na notun video le apnalokor usot ahi golu. Sai thakio video tu ekebare hekhor loike ki ki koru ki ki nokoru hokkolubur dekhai goi thakim aru ajir video tu khubei special hoy aru ei video tu kane bohute wait kori asile. To sai jabo video tu deri ase. To etia আমার আলহী আহি পাবো আর বেশি দেরি নাই তার কারণে মানে মানে বহুত ফুর্তি মনটো লাগি আছে কারণ পেহি পেহিও মানে বহুত কম আহে জেঠাইটিও বহুত কম আহে তো এতিয়া মানে আমার ঘর মানে গোটেই বাই ভনীকেইজনী গুড খাব একেলগে তার কারণে মানে পুরা এক্সাইটেড হয়ে আছো আর কইছে আহি পাই গলো এতিয়া মানে পাবো আর দুই তিন মিনিট তো এতিয়া মই পটাব শুই আছিল মানে আহি পালে বলি কিনে মই পুরো একে ঝাপত উঠিছো একে ঝাপত উঠি বেটে গেছে মোক আগত মোটো ফোনিয়াই দিয়া তো এতিয়া ইয়াতে রখি আছো মানে এফেলি আহিব আর তো চাই থাকিব আর আজি যেটু আজি রোদ কালি রোদ যদি অহাকালি রোদ দিয়ে হল আর মানে যেটু পিন্ধাম বলে ভাবিছিল এই পিন্ধাব পাও না নয় কোনো শিওর নাই কারণ সেই পিন্ধলে তো একেবারে গরম মই সিজি যাম তো সেই কারণে পিন্ধি আহিব বাপরে কারেন্টু গল ইমান রোদ লাগিছে রোদ লাগিছে বলে রোদ নাই বার সোমাই গল চক আর এই টাইমট আগপেনে খুব ভাল লাগে খুব ভাল লাগে আহিব আহিব মানে লাগে নি টাউনের পায় পাওঁতে পাওঁতে মা আগবাড়ি গৈছে আর তোমাক নাই উঠোৱা ও তোমাক কোনে উঠায় তুমি আহিবা এদিন তুমি যে কেতিয়া আহিবা আর মই যাওঁ নি আমি ওয়েলকাম করিব কারণে কিমান গাল মানুষ রখি আছো এফেলে মা আছে বা আছে মাক দেখালে তো মোৰ পিতনে খাম তো সেইটো কারণে রায়না আসলে রায়নাক লৈ গল সনি বাইদে আৰু কালি আমি কৰবালে যাম তাৰ কাৰণে আমাৰ ফেমিলি মেম্বাৰৰ দুই এজন মানুহ আহি আছে তো তাকে আজি আব্বাই চাফা কৰিলে তাৰ কাৰণে শুকাবলৈ ইয়াতে দি দিছে চাফা কৰিলে আৰু বহুতেই কৈছিলে যে কেতিয়া যাব তো ফাইনেলি সেই দিনটো আহি গ'ল আৰু আমাৰ আলহীও আহি গ'ল আমাৰ পেহী জেঠাই বৌ আৰু আৰু বেটি গোটেইকেইজন আহি গ'ল ভাইটি আৰু মই গৈছোঁ আগবঢ়াই আনিবলৈ এতিয়া চাহ নাস্তা দি আছো জেঠাইহঁতক আৰু গোটেইকেইজন একেলগে বহি কথা পাতি চাহ খাই আছে ঘৰত পুৰা হাউচফুল আৰু এতিয়া মই বৌক অলপ ফেচিয়েল কৰি দিছোঁ আৰু চাই থাকিবচোন এইফালে কাম চলি আছে তাৰ কাৰণে দেখুওৱা নাই আপোনালোকক দেখুৱাম বাৰু কিন্তু অলপ ঠাণ্ডা হৈ ৰওক এতিয়া যিহেতু গোটেই ভাই মানে বা ভনী গোটেইকেইজন লগ লগ পাইছে আমাক তো সেয়া হু ঢুকৰ কথা পাতি আছে বাকী চাই থাকিব এয়া বৌক কৰি দিলোঁ ফেচিয়েল আৰু এইফালে অ বাইদেউ আৰু সেইফালে আজি মেইন কথা আজি মই আব্বাকো কৰি দিলোঁ আমাৰ মনে মনে বহি আছে ভুটনি লাগিছে নে কওকচোন ডেঞ্জাৰ ভুটনি লাগিছে তো এতিয়া ৰাতি ওলালে ভয় খাব নাই খাব ন আমাৰ পাকঘৰত পুৰা মানুহ ফুল অলপ এক ঝলক দেখাই দিছোঁ ৰ'ব আৰু এই বাচ্চা পাৰ্টি এয়া আমাৰ বেটি এয়া কাকাৰ ছোৱালী এয়া বাই ছোৱালী এতিয়া গোটেইকেইজনে একলগ হৈছে আৰু আমালোকক দেখুৱাইছিলোঁ দুজনী জেঠাই আৰু এয়া তিনিজনী একেবাৰে বাই ভনী ডাঙৰ কোনজনী ডাঙৰ এই মাজৰজনী ডাঙৰ তাৰপাছত এইজনী তাৰপাছত একেবাৰে সৰু এইজনী এজনী মোৰ পেহী হয় ইমান ধুনীয়া কিন্তু একেবাৰে কলা পৰি গৈছে এতিয়া
আৰু মোৰ আব্বা সৰু ছোৱালী ল'ৰা ভিতৰত আব্বা সৰু আৰু ছোৱালীৰ ভিতৰত এপেহী সৰু তো এতিয়া মানে পাকঘৰত এতিয়া বনোৱা যোৱা চলি আছে আমা আছে এতিয়া গোটেইকেইজন এনেকুৱা নাপাওঁ ন সেইকাৰণে ভাল লাগে হয় নাই হয় হেঁ মোক কমেণ্টত বহুতে কৈছিলে যে মই একেবাৰে জেঠাইহঁতৰ নিচিনা হৈছোঁ পেহীহঁতৰ নিচিনা হৈছোঁ অকণ চেহেৰাবোৰ আছে বাৰু ঠিক আছে এতিয়া আপোনালোকে চাই থাকিব ভিডিঅ'টো একেবাৰে শেষলৈকে এতিয়া ভাত খোৱাৰ টাইম হৈ আছে আৰু পাকঘৰত চব ভাত খোৱা লাগিছে ব'লক যাওঁ আৰু এইফালে বেটীক খুৱাই আছে মাকে অঁ বেটি ব'লা হ'ব বেটি খোৱা হ'ল ব'লক ব'লক নালাগে বায়েক ভনীয়েক গোটেইকেইজন একেলগে বহি খানাৰ বাবু আপুনি গেট চাবি পেহী আব্বা জেঠাই কাকা আৰু এজন জেঠাই গৈছে বাহিৰত জেঠাইকো অলপ লগাই দিছিলোঁ ডাঙৰ জেঠাইক তেতিয়া ধুবলৈ গৈছে ডাইনিঙত মাত্ৰ ছজন মানুহ ধৰে তাৰ কাৰণে জেঠাই পেহীহঁত ক'লে যে না ইয়াতে তলতে খাম তেতিয়া গোটেইকেইজন একেলগে খাম তেওঁলোকৰ একেলগে খাবলৈ জেঠাইহঁত খাই ল'লে আৰু ইয়াত এতিয়া বৌ মই বাই মা চাৰিজনী ইয়াত খাম এতিয়া আমাৰ খোৱাৰ পাল পৰিছে পাকঘৰত চবৰে জেগা নাই হোৱা সেইটো কাৰণে নাই হোৱা ইয়াত ইয়াত ল'লে হৈ গ'লে হয় কিন্তু ইয়াত আপাই নবহিলে এতিয়া পটাপট খাই লওঁ হেই গাইজ গুড মৰ্ণিং আৰু আজি হয় নেক্সট ডে মৰ্ণিং আজি উঠা জেঠাই পেহী জেঠাই আৰু পেহী উঠিলে 5 বজাত ৰাতিপুৱা আৰু মই উঠিলোঁ 6 বজাত কাৰণ মোৰ ওচৰৰ পৰা উঠি গ'ল মই গমেই নাপালোঁ তো এয়া ৰাতিপুৱা আৰম্ভ হৈ গ'ল আৰু এতিয়া মানে গোটেই কামবোৰ কৰা হৈ গ'ল এতিয়া বাজিছে 8 আৰু মই গা পা ধুইও ৰেডি হৈ গ'লোঁ এতিয়া ভাবিছোঁ অলপ দেৰি মানে লাহে ধীৰে ওলাওঁ আৰু যিহেতু অলপ টাইম আছে আৰু মই মোৰ গা ধোৱা ঝামেলা শেষ হ'ল যিহেতু ঘৰত ঢেৰ মানুহ আছে চবে গা ধুব লাগিব তো মোৰ গা ধোৱা হৈ গ'ল এতিয়া আমাৰ বেটীকেইজনী গা ধুই আছে পেহী জেঠাই গা ধুব তাৰপাছত লাহে ধীৰে আমি ওলাম আৰু তো এতিয়া ভিডিঅ'টো মৰ্ণিং মৰ্ণিং আৰম্ভ কৰিলোঁ আৰু এটা নাস্তা কৰা হৈ গ'ল নাস্তাত যিমান যি যি ঝামেলাবোৰ আছে চব শেষ হৈ গ'ল তো এতিয়া আৰম্ভ কৰিলোঁ চাই যাব ভিডিঅ'টো আপোনালোকে আৰু মুখত স্প্ৰে লগাইছিলোঁ তো সেয়ে এতিয়া ৰেডি হ'লোঁ আৰু মই কোনটো কাপোৰ পিন্ধাম জানে মই লৈছিলোঁ নিউ কাপোৰযোৰ যোনটো আছিলে এইযোৰ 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 পিন্ধাম বুলি ভাবিলোঁ কিন্তু ৰ'দ বাপৰে ইমানেই মানে খাতাৰনাক ৰ'দ দিছে মই কৈছোঁ মোৰ উশাহ বন্ধ হৈ যাব ইমানেই খাতাৰনাক মানে ৰ'দ দিছে মানে এই কাপোৰযোৰটো মই কোনো পধ্যেই পিন্ধিব নোৱাৰোঁ তাৰপিছত মই ব্লু কালাৰ যিযোৰ আছে আপোনালোকে দেখিছে সেই ব্লু কালাৰযোৰ পিন্ধি ভাবিলোঁ না সেইটো মানে কেঞ্চেল কৰিলোঁ কাৰণ সেইটো স্কুল হাতৰ আছিলে তো এতিয়া মই পিন্ধি যাম গ্ৰীণ কালাৰযোৰ এতিয়া মোৰ গ্ৰীণ কালাৰযোৰ লগত মেচিং মই মানে সেইযোৰ যোনযোৰ আপোনালোকক দেখুৱালোঁ সেইযোৰ পিন্ধিম বুলি তাৰ লগৰ ইয়াৰিঙৰ পৰা লৈ মানে ক্লাচাৰৰ পৰা লৈ চেণ্ডেলৰ পৰা লৈ চব মেচ কৰি থৈ দিছিলোঁ মেচিং কৰি তো এতিয়া মানে হেৰি গ্ৰীণযোৰ পিন্ধিম এতিয়া গ্ৰীণযোৰ মই ইয়াত ৰেডি কৰি থৈ যাব দেখাইছোঁ কাৰণ ইয়াৰ এইটো অলপ এইটো 7 দীঘল নহয় তো এইযোৰ মানে গোটেইবোৰ উলিয়াই থৈছোঁ এইযোৰ দুপাট্টা এইটো দুপাট্টা এই মোৰ গাউনযোৰ তাৰপাছত ইয়াৰ লগত ইয়াৰিং পিন্ধিম এইযোৰ ইয়াৰিং আৰু এইটো ৰিং এইটো মা কৈছে নালাগে পিন্ধিবলৈ কাৰণ জোৰণৰ 2টা আঙুঠি আছিলে জোৰণৰ আঙুঠি পিন্ধিম আৰু এইটো পিন ব্ৰজ পিন তো এইফালে মানে এইফালে মানে বেটীৰ বৌৰ তাৰপাছত আমাৰ সৰু বেটী এয়া ডাঙৰ বেটীৰ কাপোৰ ৰেডি কৰি থৈছোঁ আমাৰ সৰু বেটী মানে নাৰ্গিজ গা পা ধুই আহি গ'ল এতিয়া মাকে তাক ৰেডি কৰাই আছে এতিয়া ময়ো লাহে ধীৰে ওলাওঁ যিহেতু আমাৰ ছোৱালী মানুহ ওলাবলৈ টাইম লাগে যেতিয়া চবেই ৰেডি হৈ যাব তেতিয়া আপোনালোকক দেখুৱাম বাৰু এতিয়া ৰেডি হওঁগে ছোৱালী চোৱা নাই মই ৰেডি হৈ গ'লোঁ আৰু এয়া মোৰ লুক আৰু এইফালে আমাৰ জেঠাই আহি গ'ল আমাৰ পেহীও ৰেডি হৈ গ'ল তাৰপাছত সেইকেইটা ৰুমত মাহঁত আছে অঁ বেটি বেটি ডাঙৰ বেটি এতিয়া আমাৰ ডাঙৰ বেটীয়ে পিন্ধিছে মাউণ্টেই পাহৰি যাওঁ তো আমি কিজনী ৰেডি হৈ গ'লোঁ এতিয়া মাহঁত ৰেডি হৈ আছে দেখাম বাৰু আপোনালোকক তো আমি গোটেইকেইজন ৰেডি হৈ গ'লোঁ এয়া পেহী জেঠাই বৰমা জেঠাই কাকা আৰু এইফালে আমাৰ বাই বৌ
গোটেইকেইজন ৰেডি হৈ গ'লোঁ এতিয়া আমি যাবলৈ কাৰণে আৰু তাত গৈ আপোনালোকক লগ পাই আছোঁ। আমাৰ আম্মা আৰু আব্বাক দেখাব আছে, আব্বাহঁতি গাড়ীটোৰ ওচৰত গ'ল, এইফালে মা আফালে হা এই ৰুমাল ক'ত আনিছোঁ না না নাই সেইটো আজি বেটীৰ হাতত আছে, মানে অৱস্থা শেষ, গৰমত একেবাৰে অৱস্থা শেষ, সিজি শেষ, ল'লোৱা গ'ল যোৱা। এয়া মা গৈ আছে, দেখিছে মই ঘামিহে। আপোনালোকে ভাবিছে চাগে আমি ক'ত গৈ আছোঁ ইমান সাজি পৰি, তো মই আপোনালোকক ক্লিয়াৰ কৰি দিওঁ। বহুতে মোক সুধি আছিলে বা ভণ্টিহঁতৰ ঘৰলৈ কেতিয়া যাবা কেতিয়া যাবা, এতিয়া ভণ্টিহঁতৰ ঘৰলৈ পটকৈ আমি যাব নোৱাৰোঁ, কাৰণ প্ৰথম যাবলৈ হ'লে মানে এটা নিয়ম থাকে যিটোক কয় মিতিৰ ভাত। তো আজি আমি মিতিৰ ভাতৰ কাৰণে আমাৰ পৰিয়ালবৰ্গক যিমান মানে ফেমিলি মেম্বাৰ আছে তেওঁলোকৰ লগত চিনাকি কৰাবলৈ কাৰণে আজি আমাৰ লগত লৈ গৈ আছোঁ, আৰু সেইটোকে কয় মিতিৰ ভাত, যিসকল মিতিৰৰ লগত তেওঁলোকক একেবাৰে চা চিনাকি হ'ব। তো সেইটো কাৰণে আজি আমি গোটেইকেইজন একেলগে গৈ আছোঁ, আৰু এতিয়া একেবাৰে আপোনালোকক ভণ্টিহঁতালৈ গৈ লগ পাই আছোঁ। আমি আহি পাই গ'লোঁ, এইফালে এইফালে জেঠাই আৰু এইফালে জেঠাই, দুই জেঠাইৰ মাজত বহি লৈছোঁ মই, আৰু এইফালে চৰবত খাইছোঁ। এতিয়া তেওঁলোকে আমাক চাহ দিছে, তো ভাবিলোঁ আপোনালোকক এনেই থুলমূলকৈ দেখাই দিওঁ, যিহেতু ভালকৈ গোটেইবোৰ ভিডিঅ' কৰিবলৈ পচিবল নহয়, তো সেইটো কাৰণে গোটেইকেইজন বহি আছে। এতিয়া আমি চাহ খাবলৈ বেটী ক'ত আছে? বেটী আহিলে, বেটীৰ গাটো এতিয়া অকণ বেয়া লাগিছে, এইফালে বাবলি ভেন্দু এইফালে। ইমান গৰম পৰিছে আৰু এতিয়া আমি চবে অলপ ওলাই আহিছোঁ, আৰু এইডোখৰত ইমান ঠাণ্ডা পৰিৱেশ। এয়া আমি গোটেইকেইজন ওলাই আহিছোঁ, ইমানেই গৰম মানে আজি, আৰু কাপোৰযোৰ কিয়ে কম, আৰু ভাগ্য ভাল সেইযোৰ নিপিন্ধিলোঁ। এইফালে মানে দুই চাইডে বাগান, আৰু এয়া ঠাণ্ডা আছে ন, ভিতৰত বেছি গৰম। ফুৰি থাকোঁতে দেখা পালোঁ চাহপাতৰ নাৰ্চাৰী, তো ভাবিলোঁ আপোনালোককো অলপ দেখুৱাই দিওঁ, যিহেতু দুই চাইডে চাহপাতৰ বাগিচা আছে। আৰু এইটো এটা জমনি, মই ফটো মাৰিব দিছিলোঁ কিন্তু ভিডিঅ' হৈ আছে, পাছতহে গম পাইছোঁ এতিয়া বহুত দেৰি পাছত ভাত খোৱাৰ টাইম হৈ গ'ল। তো এতিয়া আমি ভাত খাবলৈ বহি গৈছোঁ এজন দুজনকে, কি কি প্ৰিপেয়াৰেশ্যন কৰিছে অলপ মোৰ ফালৰ পৰাই দেখুৱাই দিছোঁ। সেয়া আমি গোটেইকেইজন একেলগে বহিছোঁ, আৰু ক'ত গ'ল মানুহবোৰ, চব ইয়াতে আছে, এতিয়া খাই লওক পটাপট, তাৰপিছত আমাক লগ পাই আছোঁ। আমাৰ খোৱা বোৱা হৈ গ'ল আৰু এতিয়া চাহ চিনাকি হ'ব, তাৰ কাৰণে গোটেইকেইজন আগপিনে আহি বহিছে। তো সেইখিনি মই ভিডিঅ' শ্বুট কৰা নহ'লেই একেবাৰে বাহিৰতে আহিলোঁ, সেইখিনি কাম আমাৰ ভালে ভালে সকলোখিনি হৈ গ'ল, এতিয়া আমি ঘৰলৈ বুলি গৈ আছোঁ। ফাইনেলি গাড়ীত বহি গ'লোঁ, আৰু ইমানেই গৰম লাগিছে, কেতিয়া ঘৰ গৈ পাম কেতিয়া ঘৰ গৈ পাম। তো সেয়াই আৰু, এতিয়া গোটেইকেইজন মানে বৰ হৈ গৈছোঁ, কি কৰিম কি নকৰিম, আৰু এইফালে গান লগাই দিলে অলপ মচ মস্তি কৰি আহি আছিলোঁ। তো এতিয়া ঘৰ গ'লোঁ, দে রকি দে দে
আমাৰ আগতে আম্মাহঁত আহিলে কিন্তু এতিয়ালৈকে ভিতৰত সোমাব পৰা নাই, কাৰণ তলা চাবিৰ যিটো চাবি আছে সেইটো ভাইটিৰ ওচৰত আছে, ভাইটি এতিয়ালৈকে গাড়ীৰ পৰা অহাই নাই, কাৰণ গোটেইকেইজন গাড়ীক ভালদৰে বিদায় কৰিব লাগিব, পঠিয়াব লাগিব, তো সেইটো কাৰণে গোটেইকেইজন ইয়াতে ৰখি আছে। মোৰ ইমানেই হাঁহি উঠিছে। তো এতিয়া পেহী জেঠাইহঁত যায়গৈ, ভাবিছিলোঁ আজি ৰাতি থাকিব বুলি, কিন্তু ইমাৰ্জেঞ্চি কামত আকৌ যাব লগা হ'ল। পেহী থাকিলে হয়, কিন্তু জেঠাইৰ কাৰণে পেহী কালি অকলশৰীয়া হৈ যাব, যাব লগা হ'ব। সো গাইছ, ওকে, জেঠাইও বিদায় দিলোঁ, অকল সাজিবাইহঁত আছে। তো ভাবিছোঁ ভিডিঅ'টো ইয়াতে হেক কৰোঁ আজি, আৰু এইফালে চোৱা চবকে চৰবত তৰবত খুৱাইলোঁ, তাত চাহ তাহ খাই আহিলে, দোকানে ইয়াত চাহ তাহ নাখালে, অকল চৰবতকে খালে। তো ভাবিছোঁ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আজিৰ এই ভিডিঅ'টো। যদি আপোনালোকক ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি নতুন কোনোবা চাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু যিসকলে এতিয়ালৈকে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই, ইনষ্টাগ্ৰামত ফ'ল' কৰিলে তাত মই এনিটাইম এক্টিভ হৈ থাকোঁ, সকলোৰে লগত কথা পাতিবলৈ চেষ্টা কৰোঁ। আজিলৈ বাই বাই, নেক্সট এপিছত আকৌ লগ পাই আছোঁ।